সামৰণি পৰিল অম্বুবাচী মেলাৰ, খোল খালে কামাখ্যা মন্দিৰৰ দুৱাৰ। হয়, আজি পঞ্চম দিনটোত সামৰণি পৰিল নীলাচলৰ বুকুত অনুষ্ঠিত অম্বুবাচী মেলাৰ। পুৱা ছয় বজাৰ পূৰ্বেই ধুই পখালি সূচী কৰা হয় মন্দিৰৰ প্ৰাংগণ। যথাৰীতিমতে মা কামাখ্যাক আৰাধনা পূজা অৰ্চনা কৰি ভক্তৰ বাবে খুলি দিয়া হয় মন্দিৰৰ দুৱাৰ। অসংখ্য ভক্ত, সাধু, সন্যাসী, কিন্নৰৰ আগমনত ইতিমধ্যে মুখৰিত হৈ উঠিছে নীলাচলৰ বুকু। ভক্তসকলে দেৱীৰ শ্ৰীচৰণত মূৰ দুৱাই আশীষ লৈ ঘৰমুৱা হোৱাৰ প্ৰস্তুতি চলোৱাৰ সমান্তৰালভাৱে জপ তপ তন্ত্ৰ সাধনাৰ পিছত সিদ্ধি লাভৰ বাবে সাধু সন্যাসীসকলে দেৱীৰ ওচৰত সেৱা জনায়। আৰু তাৰ পিছতে লাহে লাহে নিজ গন্তব্যস্থানলৈ যাত্ৰা কৰিব সাধু সন্যাসীসকলে। লাহে লাহে নিজম পৰিব নীলাচলৰ উখল মাখল পৰিৱেশ। অৱশ্যে আজি আৰু কাইলৈৰ এই দিন দুটাত 501 টকীয়া বিশেষ পাছৰ ব্যৱস্থা নথকাত সকলোৱে সমতা ৰক্ষা কৰি দেৱী দৰ্শনৰ সুযোগ লাভ কৰে। দেৱীৰ পৰা আশীষ লৈ ৰাজ্যৰ উপৰি অন্যান্য ৰাজ্য আৰু বিদেশী ভক্তসকলে ঘৰমুৱা যাত্ৰা আৰম্ভ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।